হেল্ল' বন্ধুসকল, আপোনালোক সকলোকে এটা ফটোগ্ৰাফিক ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। ভিডিঅ' বহুত দিন দিয়া নাছিল, আজিয়ে ভাবিছোঁ এটা ভিডিঅ' ব্লগ এটা বনাওঁ। আহিছোঁ পতিয়াগড়, আমাৰ চৰলা বিললৈ। চৰলা বিল মানে এতিয়া বৰ্তমান চৰাইখিনি অলপ কমিছে, যিখিনি পৰিভ্ৰমী চৰাই আছিল সেইখিনি উভতি গৈছেগৈ, আৰু বাকী আমাৰ স্থানীয় যিখিনি চৰাই সেইখিনিকে আছে। আৰু বোলো বহুত দিন অহা নাই, জেগাটো চাই আহোঁগৈ, আৰু তাকে বোলো আপোনালোককো পৰিৱেশটো দেখাওঁ। ইয়াৰ চ' খুব ধুনীয়া সেউজীয়া এটা পৰিৱেশ, আৰু বিলখন একদম মেটেকাৰে ভৰ্তি হৈ আছে। আৰু বোলক আগলৈ যামগৈ। আৰু এই ৰাস্তাটো বনাই আছিল আগতে, এতিয়া খুব ধুনীয়াকৈ বনালেগৈ, গতিকে এতিয়া আৰু বোকা হোৱাৰ টেনশ্যন নাইকিয়া, যাবলৈ চাইকেল লৈ বাইক লৈ গাড়ী লৈ গতিকে যাব পাৰি। বোলক তেতিয়াহ'লে যাওঁ অলপ আগলৈ, আমাৰ বৰচলা বিলত কি হৈ আছে তাৰো মানে ৰূপটো চাই লওঁগৈ। কেমেৰাও ৰেডি হৈ আছে, আৰু যি পাওঁ আৰু ধৰি লৈ যাম আৰু মানে কেমেৰাত। গতিকে বোলক আগলৈ আগবাঢ়ি যাওঁ। খুব বতাহ মাৰি আছে, বতাহৰ সোঁহনি শব্দটো চাগে আপোনালোকে নিশ্চয় শুনিছেই, আৰু অকণমান হয়তো দিগদাৰ হ'ব পাৰে। দেখিছে আপোনালোকে আমাৰ বৰচৰলা বিল একদম গোটেই সেউজীয়া হৈ আছে, মানে মেটেকা ঘাঁহে একদম ভৰ্তি হৈ আছে, আৰু খুব বহুত আগলৈ বাহে অলপ মুকলি জেগা আছে, মানে এইবাৰ মেটেকা নকমিলেই, ঘাঁহ নকমিলেই। পানী সোমালে হয়তো চাগে এইখিনি অলপ ডুবি যাব, পানী তলত সোমাব পানী যেতিয়া নৈত বাঢ়িব তেতিয়া। আৰু ইফালে আছে এজোপা খুব ধুনীয়া সোণাৰু গছ, কি কৃষ্ণচূড়া গছ, এজোপা ধুনীয়াকৈ ফটো তুলিব লাগিব সেইখনৰ পৰাই, গতিকে তুলি লওঁ। কৃষ্ণচূড়াৰ ফটো তুলি মেলি হ'ল, আৰু ইয়াত এতিয়া খৰালি হাঁহো অলপ ঘূৰি ফুৰিছে, মানে বিশেষ বৰ দেখা নাই, দুই এটা মাজে মাজে উৰিহে ফুৰিছে। বাকী চেনেলটো বহুত দিন ভিডিঅ' দিয়া নাই, মানে ছাবস্ক্ৰাইবাৰো ভিডিঅ' দিয়াই নাই, গতিকে ছাবস্ক্ৰাইবাৰ 1270 তেনে কিমানটামান আছে, আৰু ভাবিছোঁ আৰু কেনেকৈ বাঢ়ে নাজানো, আৰু ভিডিঅ' দিবলৈ চেষ্টা কৰি আছোঁ, দি আছোঁ, আৰু আপোনালোকেও চাব ওলাই মাজে মাজে, গতিকে মাজে মাজে মই দি থাকিবলৈ চেষ্টা কৰিম কিবাকিবি নতুন কিবাকিবি। এইজোপা কৃষ্ণচূড়া গোটেই তলখন একদম চক ৰাঙলী হৈ আছে। চব একদম ৰঙা কৃষ্ণচূড়া ফুলে, এইজোপাই হৈছে কৃষ্ণচূড়াজোপা। এতিয়া লাইট তোলা হৈছে কাৰণে আপোনালোকে ক'লা ক'লা দেখিছে, এইফালৰ পৰা অকণমান ভাল দেখিব নেকি। আচ্ছা এতিয়া অকণ বঢ়াই দিছোঁ ব্ৰাইটনেছটো, ৰ'ব এতিয়া যদি দেখিছে অলপ বঢ়িয়া। এইজোপা বাই বাই ফটোখনলৈ চাওক, খুব ধুনীয়া লাগিছে এইফালৰ পৰা এতিয়া দেখিবলৈ। বেলি পোহৰটো পৰি আছে আৰু একদম খুব ধুনীয়াকৈ ৰাস্তাটোৰ সৈতে গছজোপা তাল ঠেংলিবোৰ খুব ধুনীয়াকৈ জিলিকি গৈছে, ইয়াতে লৈ লওঁ এতিয়া। আহি আহি পালোহি একদম ফাকুৱা দৌলৰ ওচৰ, মানে ফাকুৱা দৌলৰ তিনিআলি পাৰ হৈ আহিলোঁ। এই জেগাতে ফাকুৱা তিনিআলি থাকি আহিলে, এইফালে ফাকুৱা দৌল চাওক কোনফালে, অঁ এইফালে আছে, এইয়া হৈছে ফাকুৱা দৌল। ৰিণিকি ৰিণিকি অকণমান দেখাই দিছোঁ, আৰু এইফালে বতৰে অকণমান ভয় লগাই দিছে চাওক, বতৰ একদম পূৰা ধোঁৱা বৰণি, একদম ধূলি মানে ক'লা কৰি হৈছে বতৰ ইফালৰ পৰা। আৰু ৰাস্তাটো দেখিবলৈ ধুনীয়া লাগি গৈছে, তাৰ ৰঙৰ সেউজীয়াটো খুব ধুনীয়াকৈ ওলাই গৈছে, আৰু এইফালেতো ৰাস্তা চক এইফালে গৈছে। এতিয়া এইফালে চাওকচোন বৰচলা বিলখন একদম কিমান ধুনীয়াকৈ সেউজীয়া হৈ আছে, আৰু এই সেউজীয়াৰ মাজতে আমাৰ এই মুৰগীটা খুব ধুনীয়াকৈ ধুনীয়াকৈ একদম চৰি আছে চক, যেন লাগিছে যেন এখন অৰণ্যত কাজিৰঙাত যেন মুৰগীটা চৰি আছে, বনৰীয়া মুৰগীটা। আৰু এজোপা খুব ধুনীয়াকৈ আম গছো আছে, খালি আমজোপাত আজিলৈকে মই আম এটাও দেখি পোৱা নাই, এতিয়াও আম দেখা নাই। আৰু ইফালে আছে আপোনাৰ এইখিনি গৰু আছে চাওক, গৰুখন খুব ধুনীয়াকৈ চৰি আছে। এইবাৰ আচলতে বৰষুণৰ পৰিমাণটো কম আগৰ তুলনাত, সেইকাৰণে মানে এইবাৰ পানী ইমান অহা নাই, এনেই অহা হ'লে ইমান সময়লৈ পানী আকৌ এইবোৰ গোটেই বগা হৈ থাকিলেহেঁতেন, আমাৰ পথাৰতো পানী খুব থাকিলেহেঁতেন, কিন্তু এইবাৰ পথাৰতো পানী নাইকিয়া, গতিকে মাছৰ সংখ্যা এইবাৰ সেইকাৰণে কম হ'ব, হৈছে কম,
যিখিনি হৈছে সেইখিনি প্ৰায় মানুহে ধৰিছে। আশা কৰিছোঁ বতৰ ভালদৰে বৰষুণ দিয়ক, মানে অ' আচ্ছা বৰষুণ দিয়ক, মই আপোনালোকক দেখাম এটা খেতিপথাৰো হওক, কাৰণ এবাৰ খেতি কঠীয়া পৰাও দেৰি হৈছে, আমাৰ মাটি উলিয়াইছোঁহে। মই আম নাইকিয়া বুলি কৈছিলোঁ কিন্তু আম আছে, চাওক এই কণ্টেষ্ট আপুনি এইটা দেখিছেনে বাৰু, এইটো এটা, তাৰপিছত আৰু এইটো এটা দেখিছেনে, দুটামান আছে। আচলতে আম লাগোঁতে লাগে কিন্তু মানুহে ধৰি মানে কি ধৰিলে খাই লৈ যায় আৰু। মই আচলতে কি হয় ভিডিঅ' বনাই থাকোঁ কিন্তু খুব এলাহ হৈ লাগি যায়, সেইকাৰণে মানে এলাহতে থাকি যায় আৰু, খুব এলাহ লাগে। ভিডিঅ' বনাম, এডিট কৰিম, আপলোড দিম, আৰু ভিউজো ইমান নহয়, মানে কোৱাৰ ইমান ঠিক নহয়, টেলেণ্টো নাই যে, সেইকাৰণে খুব ভালদৰে মানে ভিডিঅ'খিনি প্ৰচাৰ নহয়। ঠিক আছে বাৰু, চেষ্টা কৰিছোঁ এনেকৈ আকৌ এবাৰ আজি বহুত দিনত এটা ভিডিঅ' আপোনালোকক দিছোঁ। সেইফালে চৰাই কিছুমানে চিঞৰ বাখৰ কৰি আছে, শুনিছেনে বাৰু, আচ্ছা শালিকায়ে কাউৰীক খেদিছে, আৰু এই কাণত এইটো মাছৰ কাটোৱে চিঞৰিছে, এইটো ওপৰত আছে। বতৰটো একদম ডেঞ্জাৰ কৰি আহিলে চাওকচোন, একেবাৰে বতাহো খুব মাৰি আছে, বতাহ বলি আছে, এতিয়া পিজোপা হাজাৰ ফুলি আছে, চব ধুনীয়া লাগিছে। আৰু বতৰটো এইফালে চাওকচোন কেনেকুৱা ধৰণৰ কৰিছে, এইফালে ইমান, এইফালে আকাশ ধুনীয়া আকাশ, এইফালে একদম মানে পূৰা ক'লা কৰি আহিছে আৰু, চাওক চাওকচোন ধুনীয়া চুতীয়া শালিকাযোৰ এনেকৈ লাইনডালত বহি আছে। সিহঁত দুটাক ইংৰাজীত কয় জাংগল মাইনা। খুব ধুনীয়াকৈ মই ফটো তুলি ল'লোঁ সিহঁতৰ, আপোনালোকক ফটোখন এবাৰ দেখাই দিছোঁ, প্ৰচেছিং কৰা মেলাৰ পিছত ভালকৈ পাছত আকৌ দেখাম বাৰু। এইখন চাওক, সিহঁতৰ দুখনমান ফটো লৈছোঁ, এইখনকে দেখাইছোঁ এতিয়া আপোনালোকক। এই দুটা খুব ধুনীয়াকৈ তাতে লাইনডালৰ পৰা বহি আছে, এই তৰি গ'ল এটা, ইও যাব লগতে, সি যে গ'ল যেতিয়া, চাওচোন বাৰু যায় নে নাযায়, নাই অকণমান ৰ'ব যেন লাগিছে, ৰৈ থাকক আমি মই গৈ থাকোঁ এতিয়া, বাই বাই। এইবাৰ ফাকুৱাদৌলৰ ফালে আহিলোঁ, আপোনালোকক ফাকুৱাদৌল এবাৰ দেখাই দিছোঁ, আৰু এইফালে গৈ আছোঁ এইটো ৰাস্তাত। খৰালিটো ৰাস্তাত একদম চৰাইৰ কলকলনীয়ে ভৰ্তি হৈছিলে, ৰাস্তাত নহয় মানে এই বিলত, আৰু বিলখন একদম পূৰা মুকলি আছিলে। এতিয়া চাওক সৰল কাঁইটেৰে গোটেই একদম ভৰি গ'ল, মানে সৰল গছ, এইবোৰ পদুম ফুলৰ নিচিনা যিটো পাত গছটো যে, সেইটো সৰল কাঁইট বুলিও কয়, সেইটোখিনি পূৰা ভৰ্তি হৈ আছে, কিন্তু পদুম ফুল নহয় এইখিনি আকৌ। আৰু এইবোৰ গৰু চৰি আছে খুব ধুনীয়াকৈ, দুটা চৰাই আছে, গতিকে বাকী পৰিভ্ৰমী চৰাইখিনি তাহাঁতি উভতি গুচি গ'লগৈ আৰু আগৰ জেগালৈ। গতিকে ৰাইজ, ভিডিঅ'টো ইমানতে সামৰণি মোৰ, বেছি দীঘলীয়া নকৰোঁ, আৰু অকণমান থুলমূলকৈ যিটো দেখালোঁ আৰু আপোনালোকক আৰু অলপমান, গতিকে উভতিব হ'ল, বতৰ বেয়া কৰিছে, 4টাও বাজিব হ'ল, গতিকে যাওঁ আৰু ভিডিঅ'টো আপোনালোকক সোনকালে আপলোড দি আছোঁ, গতিকে চাব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। গতিকে একে কৰি বিদায় মাগিছোঁ, বাই বাই, আকৌ হয়তো ঘপককৈ আকৌ কেতিয়াবা লগ পাম, বাই বাই।